Hello everyone, welcome back to my another blog. Aru ajir blog to hol pujar blog, monoha pujar blog. Amar mar ghoror pora mar ghor mane prottek bosore aru bohut purona aru bohut agor pore kori aise ma monohar puja. To he puja bhag aji apnalokor majot moi share korim bolu abisu aru tini dinia karjo khusire aru etia mane ratipoy ghor goi palu ratipoy goisu aru etia prothomote pani tulibole goi asu aru pani tula porbotu etia pujar karone. So, ajir video to monohoja day 1 tinidina karjo khusi jeitike tinidina moi aji day 1 prothom din tu apnalogor majot share koribo loisu aru etia apnalokor mane choli ase aru আৰু এইফালে ইয়াতে মানে আমি পানী তুলিব আহিছো এইখিনি ঠাইতে পুখুৰীত আৰু এইফালে যিটোকে মনহা পূজাৰ পানী তোলাৰ যিখিনি নিয়ম কৰা হয় আৰু পূজাৰ বৰণ যিটোকে হৰু খুৰাই কৰিছে তেওঁৰ লগত এইখিনি হৈ আছে আৰু পূজাৰ নিয়মখিনি পানী তোলাৰ আগতে যিখিনি নিয়ম সেইখিনি মানে কৰি আছে এতিয়া আৰু আমি নেকে সকলোখিনি নিয়ম নিয়ম হোৱাৰ পিছত পানী তুলি এতিয়া ঘৰলৈ উভতি গৈ আছো আৰু এইবোৰ ফন্টিহত সকলো আৰু সকলোখিনিকে আপোনালোকৰ মাজত দেখুৱাই আছো আজি পূজাৰ ব্লগটোত আৰু এতিয়া যে পানী তুলি অহাৰ পিছত যিটো নিয়ম আৰু আমাৰ হেতুত সেইখিনি নিয়ম চলি আছে আৰু পানী তুলি অহাৰ পিছত সো এইখিনি দেখাই আছো আৰু যদি আপোনালোকৰ ভাল লাগে ব্লগটো প্লিজ পূজাৰ ব্লগ মোৰ ঘৰৰ পৰাই আৰু পূজাৰ ব্লগটো আপোনালোকৰ ভাল লাগিলে প্লিজ লাইক এটা কৰিব আৰু এফালে এতিয়া এফালে আমাৰ যেটুকে দোকান আছে আৰু বজাৰতে তো এনেকৈ আমি শান্তি পানী চিটাই গৈ আছো দোকানৰ ফালে আৰু এনেকৈ এতিয়া ঘৰলৈ উভতি গৈ আছো পানী তুলি আৰু এতিয়া পানী তুলি অহাৰ পিছত যিখিনি নিয়ম আদৰি নিয়া নিয়মখিনি মায়ে কৰিব তো সেইখিনি অকণমান আপোনালোকক দেখাই আছো এতিয়া আৰু পানী তুলি অহা নিয়মটো হৈ গ'ল এতিয়া মন্দিৰত সকলোৱে ঘটবোৰ থৈ আছে পানী তুলি অনা ঘটবোৰ আৰু যিহেতুকে আমাৰ পূজা ভাগত বলি হয় আৰু সেইখিনি এতিয়া নিয়ম পূজা চলি থাকিব আৰু তাৰ আগতে এতিয়া পানী তুলি অহা মানুহখিনিৰ আৰু সকলোখিনিকে চাহ তাহ এইফালে ৰেডি কৰি আছোঁ আৰু চব পূজা বুলি সকলোখিনি দেখাইছোঁ গতিকে এইফালে চব দেখাই আছোঁ আৰু এইফালে আলহীবোৰ আহিছে এইফালে সকলোবোৰকে দেখাই আছোঁ অলপ অলপকৈ যিমানখিনি পাৰোঁ আৰু এইফালে খিচাৰি বনাই আছে যিটোকে বলি হোৱাৰ পিছত খিচাৰি খোৱা হ'ব তো এইখিনি আৰু আৰু এতিয়া আমি পূজাৰ ফালে বহি আছোঁ পূজা চাই আছোঁ আৰু এতিয়া প্ৰায় বলি হ'ব হৈছে প্ৰায় 3-4 বাজিব হৈছে এতিয়া তো বলিখিনি হ'ব আৰু তো সেইখিনি আপোনালোকক মই খুব বেছি দেখুৱাব পৰা নাই দেখুওৱা নাই গতিকে সেইখিনি হোৱাৰ পিছত বাকীখিনি দেখাই আছোঁ আৰু আপোনালোকক আৰু এইফালে পূৰা ভণ্টিহঁত আলহীন সকলোবোৰ বহি আছে তো মই সকলোকে অলপ অলপকৈ মোৰ ভিডিঅ'ত দেখাই আছোঁ আপোনালোকক আৰু নিয়মখিনি আগতীয়াকৈ হৈ আছে আৰু এইবোৰ হাঁহ পাৰ আৰু ছাগলী এইবোৰ মানে বলি দিয়া পূজাত দিয়া হয় আৰু তো সেইখিনি এতিয়া চলি আছে আৰু সকলোখিনি নিয়ম সকলোখিনি বলিৰ নিয়ম বলি হৈ গ'ল তাৰপিছত এতিয়া খিচাৰি চলি আছে খিচাৰি খাই আছে আৰু এইফালে এতিয়া হোম পুৰি আছে পূজাৰ আৰু আমি গৃহস্থ যেতিয়া হোমখিনি হোৱাৰ পিছত পূজা শান্তি লোৱাৰ পিছতে মানে কিবা খা মানে খোৱা হ'ব আৰু খিচাৰি হওক যিকোনো বস্তু হওক আৰু যিহেতুকে ৰাতিপুৱাৰ পৰা সকলোৱে লঘন আছে তো এইখিনি এতিয়া পূজা অৰ্চনাখিনি চলি আছে তো আজি ডে 1 এনেকৈ আপোনালোকক দেখাই আছোঁ আৰু
আৰু ফাইনেলি পূজাখন সম্পূৰ্ণ হ'ল এতিয়া আজি এদিন প্ৰথম দিনাখনৰ তো এতিয়া খিচাৰি খাব লৈছোঁ আৰু বহুত টেষ্টি হৈছিল খিচাৰি আৰু এইফালে এটা ভাগৰ চাগৰ লাগিছে পুৰা কাপোৰ চাপোৰ চেঞ্জ কৰিও ল'লোঁ তাৰপিছত এতিয়া পূজাৰ আৰতি চলি আছে সন্ধিয়া মনসা পূজাৰ মানে এতিয়া সন্ধিয়াৰ আৰতি বামুণে পুৰোহিতে আৰতি দি আছে তো সেইখিনি অকণমান আপোনালোকক দেখাই দিছোঁ আৰু ইয়াৰ পিছতে ৰাতিৰ ভোগ ভোগ হ'ব আৰু ৰাতিৰ ভোগ খোৱাৰ পিছত মই ঘৰলৈ উভতি আহিলোঁ তাক আৰু পিছত নেক্সট ডে ডে টু পূজাৰ দ্বিতীয় দিনটো আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম ইয়াৰ পিছৰ ব্লগটোত তো সকলোখিনি চাই থাকিব যিমানখিনি পাৰোঁ অলপ অলপকৈ মানে দেখাই আছোঁ পূজাৰ ব্লগটো তো যিমানখিনি পাৰিছোঁ তো ইমানখিনি দেখাই আছোঁ আপোনালোকক এয়া আমাৰ মন্দিৰ এয়া মা মনসাৰ এয়া আৰু এইফালে ৰাতিৰ ভোগখিনিও ৰেডি হৈ গ'ল আৰু এতিয়া ৰাতিৰ ভোগখিনি খাব লৈছোঁ আৰু এতিয়া সকলোৱে খাব বহিছে আৰু ইয়াৰ পিছত আজিৰ ব্লগটো এনেকৈ দুকপিমান ফটোৰ সৈতে ভিডিঅ'টো সামৰণি মাৰিছোঁ আৰু আমি খুব ধুনীয়াকৈ ফূৰ্তি ফাৰ্তা কৰোঁ আমাৰ পূজাখনত আৰু গতিকে সেইখিনি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ আৰু ডে ছেকেণ্ড দিনাখনৰখিনিও মই আপোনালোকক শ্বেয়াৰ কৰিম নেক্সটটো ব্লগত তো আজিৰ ভিডিঅ'টো ইমানেই যদি ভাল লাগিলে প্লিজ লাইক কৰিব এয়া ভণ্টিয়ে গোঁসাইৰ মানে পূজাৰ ভোগ বিলাই আছে আৰু এনেকৈ ফটোৰ সহায়েৰে আজি ডে ওৱান পূজাৰ ব্লগটো সামৰণি মাৰিছোঁ লগ পাই আছোঁ নেক্সট ডে দ্বিতীয় দিনৰ পূজাখন আপোনালোকৰ লগত শ্বেয়াৰ কৰিম দ্বিতীয় দিনটো তো আজিলৈ বাই বাই লগ পাই আছোঁ নেক্সট ব্লগত।